নমস্কাৰ বন্ধু বান্ধৱী সকল, আপোনালোক সকলোকে মই সুৰজ ছেত্ৰীয়ে পুনৰবাৰ টিপছ অসম ইউটিউব চেনেলটোলৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, এই ভিডিঅ'টো আপোনালোকৰ বাবে অতি গুৰুত্বপূৰ্ণ হ'বলৈ গৈ আছে, কিয়নো এই ভিডিঅ'টোত মই আপোনালোকক জনাম যে যদি আপোনালোকে সোণালী কুকুৰা পালন কৰিম বুলি ভাবি আছে তেনেহ'লে এমাহ পৰ্যন্ত সোণালী কুকুৰাক পোহপাল দিয়ালৈ, মানে একৰ পৰা 30 নম্বৰ দিনাখনলৈকে সোণালী কুকুৰাৰ পোৱালিবোৰক পোহপাল দিওঁতে কিমান টকা খৰচ হয় সেই বিষয়ে এই ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈ ভালকৈ চাব। আৰু যদি আপোনালোকে এই চেনেলটোত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি ওচৰতে থকা বেল ঘণ্টিটো প্ৰেছ কৰি দিব। চাওক বন্ধু বান্ধৱীসকল, সোণালী কুকুৰাবোৰক মাংস উৎপাদনৰ কাৰণেও পোহপাল দিয়া হয় আৰু কণী উৎপাদনৰ কাৰণেও পোহপাল দিয়া হয়। আৰু এই ভিডিঅ'টোত মই আপোনালোকক 100টা সোণালী কুকুৰাৰ হিচাপৰ কথাখিনি জনাম। আৰু যদি আপোনালোকে 200টা সোণালী কুকুৰা পালন কৰিব বিচাৰে বা তাতকৈ অধিক সোণালী কুকুৰা পালন কৰিব বিচাৰে তেতিয়া আপোনালোকে এই খৰচৰ জৰিয়তে কথাখিনি জানিব পাৰিব বা সেই তথ্যখিনি আপোনালোকে উলিয়াব পাৰিব। বন্ধু বান্ধৱীসকল, সোণালী কুকুৰাৰ এদিনীয়া এটা পোৱালিৰ মূল্য ঠাইভেদে আৰু ছিজনভেদে বেলেগ বেলেগ হয়। সোণালী কুকুৰাৰ এদিনীয়া এটা পোৱালিৰ মূল্য 20 টকাৰ পৰা আৰম্ভ কৰি 30 টকা পৰ্যন্ত হয়। আৰু যদি আমি সোণালী কুকুৰাৰ এদিনীয়া এটা পোৱালিৰ মূল্য 30 টকাকৈও হিচাপ কৰোঁ তেতিয়া 100টা সোণালী কুকুৰাৰ পোৱালিৰ মূল্য কিমান হ'ব? 3000 টকা। যদি আপোনালোকে 100টা সোণালী কুকুৰাৰ পোৱালিক এমাহ পৰ্যন্ত পোহপাল দিয়ে তেতিয়া 100টা সোণালী কুকুৰাৰ পোৱালিৰ বাবে প্ৰায় 60 কেজি দানাৰ প্ৰয়োজন হ'ব। আপোনালোকে 100টা সোণালী কুকুৰাৰ পোৱালিৰ কাৰণে 10 কেজি প্ৰি ইষ্টাৰ দানা ক্ৰয় কৰিব লাগিব আৰু 50 কেজি ইষ্টাৰ দানা ক্ৰয় কৰিব লাগিব। প্ৰি ইষ্টাৰ দানাৰ দাম প্ৰতি কেজিত 50 টকাৰ পৰা আৰম্ভ কৰি 55 টকা পৰ্যন্ত হয় আৰু ইষ্টাৰ দানাৰ দাম প্ৰতি কেজিত প্ৰায় 39 টকাৰ পৰা আৰম্ভ কৰি 40 টকা পৰ্যন্ত হয়। লোকেল বা সোণালী কুকুৰাৰ কাৰণে যিটো ইষ্টাৰ দানা পোৱা যায় সেইটো আপোনালোকে ক্ৰয় কৰিব 50 কেজি আৰু সেইটো 50 কেজি ওজনৰ এবস্থা দানাৰ দাম হ'ব প্ৰায় 2000 টকা। আৰু যদি আপোনালোকে প্ৰি ইষ্টাৰ দানা ক্ৰয় কৰে তেনেহ'লে 10 কেজি প্ৰি ইষ্টাৰ দানাৰ দাম হ'ব প্ৰায় 550 টকা। মানে দানা ক্ৰয় কৰোঁতে আপোনালোকৰ খৰচ হ'ব প্ৰায় 2550 টকা। আৰু সোণালী কুকুৰাৰ পোৱালিবোৰক ভেকচিনো দিব লাগিব। 1ৰ পৰা 30 নম্বৰ দিনাখনত সাধাৰণতে গোটেইকেইটা ভেকচিন কৰি দিব লাগে আৰু আপোনালোকে প্ৰায় 4টা ভেকচিন ক্ৰয় কৰিব লাগিব। 5ৰ পৰা 7 দিন বয়সত সিহঁতক F1 ভেকচিন দিয়া হয় যাক ৰাণীখেত ভেকচিন বুলিও কোৱা হয়। তাৰ পাছত 6 দিন বয়সত সিহঁতক IBD ভেকচিন দিব লাগে। 21 দিন বয়সত সিহঁতক ৰাণীখেতৰ বুষ্টাৰ ড'জ দিব লাগে আৰু 28 দিন বয়সত সিহঁতক IBDৰ বুষ্টাৰ ড'জ দিব লাগে। আৰু ইয়াৰ উপৰিও সিহঁতক ভিটামিন আৰু কেলছিয়াম দিব লাগিব। আৰু এই দৰৱখিনি ক্ৰয় কৰোঁতে আপোনালোকৰ খৰচ হ'ব প্ৰায় 1000 টকা আৰু কাৰেণ্টৰ খৰচ হ'ব প্ৰায় 300 টকা। আৰু যেতিয়া সোণালী কুকুৰাৰ পোৱালিবোৰক আপোনালোকে ব্ৰুডিং কৰিব তেতিয়া মজিয়াত আপোনালোকে ধানৰ ভুচি বা কাঠৰ গুড়িও পাৰি দিব লাগিব আৰু বাতৰি কাকতো পাৰি দিব লাগিব। আৰু এইখিনি ক্ৰয় কৰোঁতে আপোনালোকৰ খৰচ হ'ব প্ৰায় 300 টকা। এতিয়া সৰ্বমুঠ কৰোঁ কিমান হয়। 100টা সোণালী কুকুৰাৰ পোৱালিৰ মূল্য হ'ব 3000 টকা, 60 কেজি দানাৰ দাম হ'ব 2550 টকা, দৰৱ ক্ৰয় কৰোঁতে খৰচ হ'ব 1000 টকা, ধানৰ ভুচি আৰু বাতৰি কাকত ক্ৰয় কৰোঁতে খৰচ হ'ব প্ৰায় 300 টকা আৰু কাৰেণ্টৰ খৰচ 300 টকা। সৰ্বমুঠ কিমান হয়? 7150 টকা। মানে 100টা সোণালী কুকুৰাক এমাহ পৰ্যন্ত পোহপাল দিওঁতে আপোনালোকৰ কিমান টকা খৰচ হ'ব পাৰে? প্ৰায় 7150 টকা। যদি আপোনালোকে 200টা সোণালী কুকুৰাক এমাহ পৰ্যন্ত পোহপাল দিয়ে, মানে 1ৰ পৰা 30 দিনলৈকে যদি পোহপাল দিয়ে তেতিয়া আপোনালোকৰ কিমান টকা খৰচ হ'ব পাৰে? প্ৰায় 14300 টকা। আৰু যদি আপোনালোকে ইয়াতকৈ বেছি সোণালী কুকুৰাক এমাহ পৰ্যন্ত পোহপাল দিব বিচাৰে তেনেহ়লে এই হিচাপটোৰ জৰিয়তে সেই তথ্যখিনিও আপোনালোকে ওলাব পাৰিব। আৰু এটা কথা মই আপোনালোকক জনাই দিব বিচাৰিছোঁ, সোণালী কুকুৰা অতি সোনকালে ডাঙৰ হৈ যায়, সেইকাৰণে যদি আপোনালোকে ইচ্ছা কৰে তেনেহ'লে এমাহৰ পৰাই সোণালী কুকুৰাবোৰক আপোনালোকে বিক্ৰী কৰিব পাৰে। কিন্তু এটা কথা আপোনালোকে মনত ৰাখিব যে যদি আপোনালোকে কম পৰিমাণে সোণালী কুকুৰা পালন কৰে, যদি আপোনালোকে 100টা সোণালী কুকুৰা পালন কৰে আৰু সিহঁতক যদি আপোনালোকে এমাহ পৰ্যন্ত পোহপাল দিয়ে আৰু তাৰ পাছত বিক্ৰী কৰি দিয়ে তেতিয়া কিন্তু আপোনালোকে বেছিকৈ লাভ অৰ্জন কৰিব নোৱাৰিব। যদি আপোনালোকে কম সময়ত সোণালী কুকুৰাক বিক্ৰী কৰি বেছি লাভ অৰ্জন কৰিব বিচাৰিছে তেনেহ'লে আপোনালোকে বেছিকৈ সোণালী কুকুৰা পালন কৰিব লাগিব। যদি আপোনালোকে 500 বা 1000টা সোণালী কুকুৰাক এমাহ পৰ্যন্ত পোহপাল দিয়ে আৰু এমাহত যদি সিহঁতক বিক্ৰী কৰি দিয়ে তেতিয়া আপোনালোকে বেছিকৈ লাভ অৰ্জন কৰিবলৈ সক্ষম হ'ব।
কিন্তু আৰু এটা কথা আপোনালোকে এইটো মনত ৰাখিব লাগিব যে যদি আপোনালোকে বেছিকৈ সোণালী কুকুৰা পালন কৰিব বিচাৰে তেনেহ'লে বজাৰখনৰ বিষয়ে কিন্তু আপোনালোকে ভালকৈ জানিব লাগিব। 30 দিনীয়া সোণালী কুকুৰাৰ পোৱালিবোৰক আপোনালোকে ক'ত বিক্ৰী কৰিব, কেনেকৈ বিক্ৰী কৰিব, সেইটো আপোনালোকে আগতীয়াকৈ ঠিক কৰিব লাগিব আৰু সেই হিচাপেহে আপোনালোকে সোণালী কুকুৰা পালন কৰিব লাগিব। যদি আপোনালোকে এইটো কথা ঠিক নকৰাকৈ সোণালী কুকুৰাবোৰক ক'ত কেনেকৈ বিক্ৰী কৰিব এই কথাখিনি ভালকৈ আপোনালোকে নজনাকৈ, এই কথাখিনি আপোনালোকে চিন্তা নকৰাকৈ যদি প্ৰথম অৱস্থাতে বেছিকৈ সোণালী কুকুৰা ফাৰ্মত ভৰাই দিয়ে তেতিয়া কিন্তু আপোনালোকে অসুবিধাত পৰিব। কাৰণ 500টা বা 1000টা সোণালী কুকুৰা যেতিয়া আপোনালোকে পালন কৰিব আৰু যেতিয়া সিহঁতৰ এমাহ হৈ যাব তাৰ পাছৰ পৰা সিহঁতে দানা বেছিকৈ খাব আৰু যদি আপোনালোকে সিহঁতক দানা খাবলৈ দিব নোৱাৰে তেতিয়া সিহঁতৰ ওজন কমিবলৈ আৰম্ভ কৰে আৰু যাৰ বাবে হয়তো আপোনালোকৰ বৃহৎ পৰিমাণৰ লোকচান হ'ব পাৰে। সেইকাৰণে আপোনালোকে যিকোনো কাম ভাবি চিন্তি কৰিব। বন্ধু বান্ধৱীসকল, এইখিনি আছিল কিছু তথ্য মই আপোনালোকক জনালোঁ আৰু যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে আৰু ভিডিঅ'টোৰ জৰিয়তে কিবা এটা শিকিব পাৰিছোঁ বুলি ভাবে তেনেহ'লে অনুগ্ৰহ কৰি ভিডিঅ'টো লাইক কৰি দিব আৰু যিমান পাৰে ভিডিঅ'টো নিজৰ বন্ধুবৰ্গৰ মাজত আৰু পৰিয়ালবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। এই ভিডিঅ'টো এইখিনিতে সামৰণি মাৰিছোঁ। ধন্যবাদ।